হেল্ল' ফ্ৰেণ্ডছ এণ্ড মাই ডিয়াৰ ফ্ৰেণ্ডছ, আজি আন এটি ভিডিঅ'লৈ আপোনালোকৰ আগত আগবাঢ়িছোঁ। আৰু মই হীৰকজ্যোতি শৰ্মা। আজি এখন এছেৰ ওপৰত বৃহৎ বিৱৰণ দিবলৈ ওলাইছোঁ। এইখন এছে সাধাৰণতে আমাৰ এক্সামবোৰত আহিয়ে থাকে আৰু ক্লাছ টেনৰ ষ্টুডেণ্টছখিনিৰ কাৰণে বিশেষভাৱে উপযোগী হয়। এছেখন হৈছে অবিডিয়েঞ্চ টু পেৰেণ্টছ। আপোনালোক চাগে দেখিবই পাৰিছে স্ক্ৰীণত। গতিকে এইখন অবিডিয়েঞ্চ টু পেৰেণ্টছ মানে হৈছে কি, আমাৰ পিতৃ মাতৃৰ প্ৰতি থকা আমাৰ দায়িত্ববোধ। আৰু এইখনত আমি ক'বলৈ গৈছোঁ যে ফাৰ্ষ্ট আমি যিটো ইন্ট্ৰডাকশ্যন, মই ইয়াতে পইণ্ট ৱাইজকৈ লিখা নাই, এজ এ হ'ল লিখিছোঁ, আৰু এইখিনি বুজি ল'লে সকলোৰে কাৰণে উপযোগী হ'ব বুলি ভাবোঁ। গতিকে পলম নকৰি এছেখনৰ ফালে আগবাঢ়িছোঁ। ইট ইজ আৱাৰ ডিউটি টু অবে আৱাৰ পেৰেণ্টছ। এইটো আমাৰ কৰ্তব্য বা দায়িত্ব যে আমি আমাৰ পিতৃ মাতৃক শ্ৰদ্ধা জনাব লাগে বা আমি পিতৃ মাতৃৰ কথা মানি চলিব লাগে। উই আৰ গিভেন অল বাই আৱাৰ পেৰেণ্টছ। আমাৰ পিতৃ মাতৃৰ পৰা আমি সকলোখিনিয়ে পাইছোঁ, ছাকচেছ, ফুড, ক্লথিং, শ্বেল্টাৰ, এডুকেশ্যন এণ্ড হোৱাট নট। খাদ্যই হওক, কাপোৰেই হওক বা বস্ত্ৰই হওক, আশ্ৰয়স্থলেই হওক, শিক্ষা দীক্ষা আৰু আন কি বাৰু আমি পোৱা নাই। দে টেণ্ট আজ হুৱেন উই আৰ টু ইয়ং। আমি যেতিয়া একেবাৰে সৰু হৈ আছিলোঁ বা আমি যেতিয়া একেবাৰে সৰু থাকোঁ, তেতিয়া তেওঁলোকে আমাৰ যথেষ্ট আদৰ যত্ন লয়। দে নিয়াৰ বাই আজ এট দ্য টাইম অফ ছিকনেছ প্ৰভাইড আজ উইথ এণ্টাৰটেইনমেণ্ট, টিচ আছ এণ্ড প্ৰটেক্ট আছ ফ্ৰম এভিল ইনফ্লুয়েঞ্চেছ। তেওঁলোকে আমাৰ ওচৰত আমাৰ ৰোগীয়া অৱস্থাত থাকে, আমাৰ ৰোগীয়া অৱস্থাত থাকি বা আমাৰ যি অসুখ হয় বা বেমাৰ হয়, বেমাৰৰ অৱস্থাত আমাৰ ওচৰত থাকে। আমাৰ সকলো ধৰণৰ আমোদ প্ৰমোদৰ তেওঁলোকে যোগান ধৰে, আমাক এটা সুশিক্ষা প্ৰদান কৰে যাতে আমি ভৱিষ্যতে কেনেধৰণে আগবাঢ়ি যাব পাৰোঁ। এতিয়া আমি পিছৰ পেৰেগ্ৰাফটোলৈকে আহিছোঁ। পিছৰ পেৰেগ্ৰাফটোত আছে, পেৰেণ্টছ আৰ আৱাৰ বেষ্ট ৱেল উইচাৰ্ছ ইন লাইফ। আমাৰ জীৱনত আমাৰ পিতৃ মাতৃ হ'ল আমাৰ আটাইতকৈ ডাঙৰ শুভাকাংক্ষী, অৰ্থাৎ তেওঁলোকতকৈ ডাঙৰ শুভাকাংক্ষী আমাৰ আন কোনোৱেই নাই। এজ চুন এজ উই আৰ বৰ্ণ, দে টেক কেয়াৰ অফ আছ এণ্ড ফিড আছ ৱেল। আৰু আমি যেতিয়াই জন্মগ্ৰহণ কৰিছোঁ, জন্মগ্ৰহণ কৰাৰ সময়ৰ পৰা তেওঁলোকে আমাৰ আদৰ যত্ন ৰাখিছে, আমাক ভালদৰে খোৱা লোৱাও কৰিছে। দে ফৰগেট অল এবাউট ডেমছেলছ ফৰ আছ আৱাৰ চেক। আমাৰ ভালৰ বাবে তেওঁলোকে সকলোখিনি কথাই পাহৰি গৈছে। দে আৰ গ্লেড ৱেন উই আৰ অল হেপ্পী। তেওঁলোকে যথেষ্ট আনন্দিত হয় যেতিয়া আমিও আনন্দিত হওঁ। এণ্ড চৰি ৱেন উই আৰ ইল। আৰু তেওঁলোকে যথেষ্ট দুখ পায় যেতিয়া আমি ৰোগীয়া অৱস্থাত থাকোঁ বা আমাৰ বেমাৰ আজাৰ হয়। দে ছেক্ৰিফাইচ এভৰিথিং ফৰ আছ টু মেক আছ হেপ্পী। আমাক সুখী কৰাৰ কাৰণে তেওঁলোকে সকলো ধৰণৰ বলিদানেই যোগায়। উই মে হেভ মেনি ফ্ৰেণ্ডছ ইন লাইফ। আমাৰ জীৱনত বহুতো বন্ধু আছে, বাট নট ওৱান অফ দেম ইজ ইকুৱেল টু আৱাৰ পেৰেণ্টছ। কিন্তু আমাৰ পিতৃ মাতৃৰ সমকক্ষ ভাল বন্ধু আমাৰ চাগে এই পৃথিৱীত আন কোনোৱে হ'ব নোৱাৰে। ফ্ৰেণ্ডছ ৱান্ট ছামথিং ফ্ৰম আছ ইন ৰিটাৰ্ণ। আৰু বন্ধুসকলে আমাৰ পৰা কিবা নহয় কিবা এটা উভতাই বিচাৰে, বাট পেৰেণ্টছ ডু নট। কিন্তু পিতৃ মাতৃ আমাৰ পৰা সেইটো কেতিয়াও নিবিচাৰে। দে আৰ ছেটিছফাইড ইফ উই লাভ দেম। যদি আমি তেওঁলোকক মৰম আদৰ কৰোঁ, তেওঁলোকক আদৰ যত্ন লওঁ, সেইখিনিতে তেওঁলোকে সন্তুষ্টি লাভ কৰে। এণ্ড শ্ব' ৰেচপেক্ট টু দেম। আৰু যদি আমি তেওঁলোকক শ্ৰদ্ধা জনাওঁ, সেইখিনিতে তেওঁলোকে যথেষ্ট আনন্দিত হয়। এ স্মাইলিং লুক ইজ ইনাফ ফৰ দেম। তেওঁলোকৰ কাৰণে আমাৰ মুখত এটা হাঁহিয়েই যথেষ্ট, আৰু অৰ্থাৎ আমাৰ হাঁহিৰে বিৰিঙি থকা মুখমণ্ডলেই তেওঁলোকৰ কাৰণে যথেষ্ট হয়। আৰু শেষৰ পেৰেগ্ৰাফটো আহিছোঁ। সাধাৰণতে শেষৰ পেৰেগ্ৰাফটো আমি কনক্লুজন বুলি লিখোঁ, কিন্তু মই ইয়াতে যিহেতু পইণ্ট ৱাইজকৈ আলোচনা কৰিছোঁ, গতিকে মই পইণ্টৰ নাম মেনশ্যন কৰা নাই। যদি কোনোবাই পইণ্ট দিব খোজে, তেতিয়াহ'লে পইণ্টবোৰ নিজে দি ল'ব পাৰিব। পেৰেণ্টছ আৰ আৱাৰ গডছ অন আৰ্থ। পিতৃ মাতৃ হ'ল এই পৃথিৱীত আমাৰ ভগৱান সদৃশ। গতিকে পিতৃ মাতৃ আমাৰ ভগৱানৰ লগত আমি তুলনা কৰিব পাৰোঁ। ৱেন পেৰেণ্টছ আৰ প্লিজ, গড ইজ প্লিজ। যেতিয়া পিতৃ মাতৃ সন্তুষ্টি লাভ কৰে, তেতিয়া ভগৱানেও সন্তুষ্ট হয়। সেই ইজ দ্য হোলি বুক। আৰু এই কথা পবিত্ৰ ধৰ্মগ্ৰন্থতো কোৱা আছে, ইট ইজ ডিয়াৰ ফৰ আৱাৰ ডিউটি টু অবে আৱাৰ পেৰেণ্টছ। সেইকাৰণে এইটো আমাৰ প্ৰাৰম্ভিক কৰ্তব্য যে আমি আমাৰ পিতৃ মাতৃৰ কথা মানি চলাটো উচিত। লাভ দেম ডিয়াৰলি। তেওঁলোকক সম্পূৰ্ণভাৱে আমি মৰম আদৰ কৰিব লাগে। এণ্ড টেক কেয়াৰ অফ দেম হুৱেন দে আৰ অল্ড। আৰু তেতিয়া যেতিয়া তেওঁলোকে বৃদ্ধ অৱস্থাত বা বৃদ্ধ বয়সত উপনীত হয়, তেতিয়া তেওঁলোকৰ আদৰ যত্ন কৰিব লাগে। আমি দেখা পাওঁ সমাজ এখনত যে সাধাৰণতে যেতিয়া পিতৃ মাতৃ বৃদ্ধ অৱস্থাত উপনীত হয়, যেতিয়া তেওঁলোকৰ বয়স হয়, তেতিয়া বহুতো ল'ৰা ছোৱালীয়ে তেওঁলোকক নাচায়, নিমিলে, এইবোৰ সম্পূৰ্ণ বেয়া কথা। আৰু এনেকুৱা ধৰণৰ কথা ভগৱানেও সহ্য নকৰে। গতিকে আমাৰ কি হয়, পিতৃ মাতৃৰ প্ৰতি থকা আমাৰ দায়িত্ব বা কৰ্তব্য, এই আটাইখিনিৰ ওপৰত মই এইখিনি বৰ্ণনা আগবঢ়ালোঁ। সঁচাকৈ মই ভাবিছোঁ
ভালদৰে যদি সকলোৱে বুজিব চেষ্টা কৰে নিশ্চয় উপকৃত হ'ব। আৰু যদিহে আমাৰ এই ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু আমাৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি ল'ব। গতিকে এইখিনি আজি মই বিৱৰণ আগবঢ়ালোঁ, ধন্যবাদ।